বহাগৰ সংক্ৰান্তি সমগ্ৰ ৰাজ্য জুৰি আজি গৰু বিহু উদযাপন কৰা হৈছে এই দৃশ্য হ'ল কোকৰাঝাৰ চহৰৰ নিচেই কাষত থাকে গেন্দ্ৰাবিলৰ যি ধূৰধুৰীয়া বিল সেই বিলতো ৰাইজে পুৱাৰ পৰাই গৰুক গা ধুৱাৰ পৰা আনিছে মই জানিব বিচাৰিম কেনেদৰে তেওঁলোকে উদযাপন আজি গৰু বিহু হয় আজি গৰু বিহু ধাৰা আজি গৰু বিহু আজি গাড়ীতো গৰুকেইটাক গা ধুই আছোঁ ভাল লাগিছে আৰু বিহুৰ কাৰণে চবেই আহিছে এইটো গৰুটো ধৰি আছোঁ এৰি দিওঁ এনেদৰে তেওঁলোকে পুৱাৰ পৰাই ধুধুৰীয়া বিললৈ সমজুৱাভাৱে যি গৰু বিহু সেই গৰু বিহুৰ প্ৰতি সংগতি ৰাখি তেওঁলোকে গা ধুৱাব আহিছে বছৰটোৰ এই শেষৰ দিনটোত যিহেতু অসমৰ অসমীয়া ৰাইজে ৰঙালী বিহু উদযাপন কৰে ৰঙালীৰ প্ৰথম দিনাখন তাৰ সংক্ৰান্তিৰ দিনা গৰু বিহুৱে গৰু বিহু উপলক্ষে ইতিমধ্যে যাতে বছৰটো কুশলে যায় তাৰ কাৰণে তেওঁলোকে এনেধৰণে প্ৰাৰ্থনা কৰিছে আৰু যিহেতু কৃষক সমাজে এই আমাৰ যি কৃষি কাৰ্য সেই কৃষি কাৰ্যত যাতে ভালদৰে সুকলমে কৰি যাব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে তেওঁলোকে গা ধুৱাইছে গৰুকেইটাক মই বাইদেউৰ পৰা জানিব বিচাৰিম বাইদেউ কেনে লাগিছে আজিতো গৰু বিহু অঁ আজি গৰু বিহু মানে আমি প্ৰতি বছৰে গৰু বিহু পালন কৰোঁ আৰু গৰু গা ধোৱাওঁ অঁ প্ৰতি বছৰে গৰু সেইখিনিয়ে এনেদৰে জানিব দি যে তেওঁলোকে কৃষি কাৰ্যৰ সৈতে যিহেতু জড়িত থাকে আগন্তুক বছৰত যাতে সকলো ঠিকে ঠাকে থাকে তাৰ প্ৰতি লক্ষ্য ৰাখি এই গৰু বিহুৰ দিনাই তেওঁলোক গৰু যি সুস্বাস্থ্য সেই সুস্বাস্থ্য কামনা কৰি কৃষি কাৰ্য যাতে সফল হয় তাৰ বাবে তেওঁলোকে এনেদৰে পৰম্পৰা অক্ষুন্ন ৰাখি ধূৰধুৰীয়া বিলত যি সমূহীয়া গা গৰু গা ধোৱা পৰম্পৰা সেয়া অব্যাহত ৰাখিছে